নমস্কাৰ। আজি এটা কথা উপলব্ধি কৰি মই আপোনালোকৰ আগত কিছু কথা শ্বেয়াৰ কৰিব ওলাইছোঁ। ভুল হ'লে ক্ষমা কৰিব বা শুধৰাই দিব। কথাটো হ'ল যে আজিৰ যুগত টকা পইচাৰ মূল্য বহুত বা প্ৰত্যেকটো বছৰ আগতকৈ দাম বাঢ়িছে। জনসাধাৰণৰ চলিবলৈ বহুত অসুবিধা হৈছে। কিন্তু তদপিও চৰকাৰে কিছুমান আননেচেচাৰী টকা খৰচ কৰিছে। যেনেধৰণৰ উদাহৰণস্বৰূপে মই শুনাত সদ্যহতে 425 কোটি টকা খৰচ কৰি স্কুটি দিব ওলাইছে কলেজীয়া ল'ৰা ছোৱালীবিলাকক। সেই ক্ষেত্ৰত মই ভাবোঁ এইটো কিন্তু আননেচেচাৰী ইউজ কৰিব ধৰিছে। তাৰ সলনি চৰকাৰে চাইকেল দিব পাৰে, স্কুটি দিয়াৰ কোনো প্ৰয়োজন নাই বুলি মই ভাবোঁ। আমিও আগতে স্কুল পৰ্যায়ত প্ৰাইমাৰী স্কুলতো 2 কিলোমিটাৰ অহা যোৱা খোজকাঢ়ি অহা যোৱা কৰিছিলোঁ, আৰু হাইস্কুল বা হায়াৰ ছেকেণ্ডাৰীলৈকে 3.5 কিলোমিটাৰ অহা যোৱা কৰিও ভাল ৰিজাল্ট কৰিছিলোঁ। তাৰ সলনি সেই টকা পইচাখিনিৰে চাইকেল দিয়ক। আৰু লগতে বহুত কণ্ট্ৰাকচুৱেল এমপ্লয়ীয়ে ডিউটি আৱাৰ্ছতকৈ বেছি সময় ডিউটি কৰিছে, কিন্তু তেওঁলোকে মাহেকত টকাখিনি ভালদৰে নাপায়। তেওঁলোকক মাহিলী দৰমহাখিনি ভালকৈ দিয়ক। আৰু বহুত উন্নয়নমূলক কাম কৰিবলৈ আছে আমাৰ সমাজত, সেইখিনি কৰক। এই ক্ষেত্ৰত আপোনালোকৰ মতামত কি দৰ্শকসকল মোক জনাব। ধন্যবাদ।